নমস্কাৰ, টাইম এইটলৈ মই অংকিতা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ সংবাদ আপোনালোকক দিব বিচাৰিছোঁ। দেশ কঁপাই যোৱা নিৰ্ভয়া কাণ্ড আৰু সেই নিৰ্ভয়া কাণ্ডৰ পাছত যিকেইগৰাকীক দোষী সাব্যস্ত কৰা হৈছিল তেওঁলোকৰ শাস্তি কি হ'ব, তেওঁলোক সাৰি যাব নেকি সেই শাস্তিৰ পৰা। ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে এই মুহূৰ্তত, যিকেইজন দোষী আছিল সেই দোষীয়ে কাইলৈ আবেদন কৰিব। প্ৰাণ ভিক্ষা বিচাৰি দেশ কঁপোৱা নিৰ্ভয়া কাণ্ডৰ দোষীয়ে কাইলৈ সুপ্ৰিম কোৰ্টত দাখিল কৰিব ফাঁচীৰ পৰা ৰেহাই দিবলৈ আবেদন। তিনি অপৰাধী অক্ষয় কুমাৰ, পৱন আৰু বিনয়ে দাখিল কৰিব সেই আবেদন, আৰু কাইলৈ দিনটোত সেই আবেদন তেওঁলোকে দাখিল কৰিব সুপ্ৰিম কোৰ্টত। প্ৰাণ ভিক্ষা বিচাৰিব দেশ কঁপোৱা সেই নিৰ্ভয়া কাণ্ডৰ দোষী কেইগৰাকীয়ে। তেওঁলোক হৈছে অক্ষয় কুমাৰ, পৱন আৰু বিনয়। কাৰাগাৰ কৰ্তৃপক্ষৰ পৰা ফাঁচীৰ জাননী পাই আবেদন কৰিব আৰু পুনৰ বিচাৰৰ বাবে তেওঁলোকে সেই আবেদন কৰিব। এক জঘন্য ঘটনা সংঘটিত কৰিছিল, সমগ্ৰ দেশ কঁপাই গৈছিল আৰু তাৰ পাছত সেই দোষীকেইজনক চিনাক্ত কৰা হৈছিল। তেওঁলোকৰ শাস্তিৰ আচলতে এটা ঘোষণা কৰা হৈছিল যে ফাঁচী তেওঁলোকক দিয়া হ'ব, সেই জাননী তেওঁলোকক দিয়া হৈছিল। গতিকে সেই জাননী পোৱাৰ পাছত এতিয়া তেওঁলোকে এক নতুন আবেদন কৰিব পুনৰ বিচাৰৰ বাবে। তেওঁলোকক ফাঁচী যাতে দিয়া নহয় তাৰ বাবে তেওঁলোকে কাইলৈ সুপ্ৰিম কোৰ্টত ফাঁচীৰ পৰা ৰেহাই পাবলৈ প্ৰতিবেদন দাখিল কৰিব। জঘন্য ঘটনা সংঘটিত কৰা অপৰাধী কেইগৰাকীক কাইলৈ উচ্চতম ন্যায়ালয়ত তেওঁলোকে ফাঁচীৰ পৰা ৰেহাই দিবলৈ আবেদন জনাব। কাৰাগাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা যিখন জাননী ইতিমধ্যে দিয়া হৈছিল সেই জাননীখন তেওঁলোকে মানি লোৱা নাই আৰু প্ৰাণ ভিক্ষা বিচাৰিব কাইলৈ উচ্চতম ন্যায়ালয়ত। নিৰ্ভয়া কাণ্ডৰ দোষী, তেওঁলোকৰ নাম পুনৰ কৰিছোঁ, অক্ষয় কুমাৰ, পৱন আৰু বিনয়। কাৰাগাৰ কৰ্তৃপক্ষৰ পৰা ফাঁচীৰ জাননী পোৱাৰ পাছত ন্যায়ৰ ক্ষেত্ৰত পুনৰ বিচাৰৰ বাবে তেওঁলোকে আবেদন দাখিল কৰিব। আনহাতে অপৰাধী পৱন আৰু বিনয়ে শাস্তি কম কৰাৰ বাবে আবেদন জনাব। 29 অক্টোবৰত প্ৰশাসনৰ তৰফৰ পৰা 4 অপৰাধীক জাননী প্ৰেৰণ কৰা হৈছিল যে 4 নৱেম্বৰৰ পূৰ্বেই দয়া অথবা শাস্তি কম কৰাৰ বাবে তেওঁলোকে আবেদন দাখিল কৰিব পাৰিব। যদিহে আবেদন দাখিল নকৰে তেন্তে কাৰাগাৰ কৰ্তৃপক্ষই অপৰাধীৰ মৃত্যুৰ শাস্তিৰ বাবে অনুৰোধ জনাব। ইপিনে 4 অপৰাধীৰ ভিতৰত 3 অপৰাধীৰ পৰিয়ালবৰ্গই নিজৰ অধিবক্তাৰ জৰিয়তে প্ৰাণ ৰক্ষা কৰিবলৈ অনুৰোধ জনাইছে। কি হ'ব, তেওঁলোক ৰেহাই পাব নেকি তাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিক্ৰিয়া। কাৰণ ইতিমধ্যে তেওঁলোকক কোৱা হৈছিল, এখন জাননী যোগে তেওঁলোকক জনোৱা হৈছিল তেওঁলোকক ফাঁচি দিয়া হ'ব, কিন্তু তাৰ পাছত তেওঁলোকক আন এটা কথা কৈছিল, শাস্তি কম কৰিবৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু 29 অক্টোবৰত প্ৰশাসনৰ তৰফৰ পৰা সেই 4 অপৰাধীক জাননী প্ৰেৰণ কৰা হৈছিল যে 4 নৱেম্বৰৰ পূৰ্বে দয়া অথবা শাস্তি কম কৰাৰ বাবে আবেদন দাখিল কৰিব পাৰিব। আৰু সেই মৰ্মে তেওঁলোকে কাইলৈ আবেদন দাখিল কৰিব উচ্চতম ন্যায়ালয়ত, তেওঁলোকৰ যাতে শাস্তি কমে, পুনৰবাৰ যাতে বিচাৰ কৰা হয় এই ক্ষেত্ৰত, তাৰ বাবে তেওঁলোকে কাইলৈ আবেদন কৰিব। কিন্তু এই কথাটো আচলতে সকলোৱে হয়তো মানি নল'ব, কাৰণ দেশ কঁপোৱা সেই যি নিৰ্ভয়া কাণ্ড সংঘটিত হ'ল, কিমান এটা জঘন্য কাণ্ড তেওঁলোকে সংঘটিত কৰিলে, তাৰ পাছত সকলোৱে একেমুখে গৰিহণা দিছিল, সকলোৱে কৈছিল যে দোষীৰ শাস্তি হওক আৰু দোষীয়ে ফাঁচীৰ শাস্তি লাভ কৰক। আৰু সেই মৰ্মেই এই সিদ্ধান্ত আচলতে গ্ৰহণ কৰা হৈছিল। এখন জাননী ইতিমধ্যে আহিছে, কিন্তু তাৰ পৰিৱৰ্তে এতিয়া দোষীয়ে পুনৰ আবেদন কৰিব তেওঁলোকৰ শাস্তি কম কৰিবৰ বাবে। পাছত উচ্চতম ন্যায়ালয়ত আবেদন কৰাৰ পাছত হয়তো পুনৰবাৰ তেওঁলোকে বিচাৰ কৰিব, পুনৰ এই ক্ষেত্ৰত তেওঁলোকে সিদ্ধান্ত সলনি কৰিব পাৰে। কিন্তু সকলোৱে যিহেতু একেমুখে কৈছিল যে এই দোষীক শাস্তি দিয়া হওক, কঠোৰৰ পৰা কঠোৰতম শাস্তি তেওঁলোকে লাভ কৰা উচিত, গতিকে এই ক্ষেত্ৰত আচলতে উচ্চতম ন্যায়ালয়ত কি ব্যৱস্থা গ্ৰহণ কৰা হয়, পুনৰবাৰ তেওঁলোকে বিচাৰ কৰি কি সিদ্ধান্ত গ্ৰহণ কৰে, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।